এবাৰ আইছো আমি অন্য এটা সমষ্টি লৈ বিপুৰিয়া সমষ্টি বিপুৰিয়া সমষ্টিৰো এইবাৰ নিৰ্বাচনৰ অংক অতি জটিল এই কাৰণে যে এইবাৰ বিপুৰিয়া সমষ্টি যদিও এই সমষ্টিটো বিজেপিৰ হাতত আছিল কিন্তু এবাৰ যি গৰাকী বিজেপিৰ বিধায়ক আছিল কোনো বিতৰ্ক নাছিল এটা নিকা ভাৱমূৰ্তি আছিল সেই বিধায়ক গৰাকী কিন্তু এবাৰ তাত টিকট দিয়া নহ'ল এবাৰ তাত টিকট দিলে অন্য এগৰাকী প্ৰাৰ্থী অমিয় কুমাৰ ভূঞাক কিন্তু অমিয় কুমাৰ ভূঞাক এইবাৰ ৰাইজে গ্ৰহণ কৰিব নে নাই অমিয় কুমাৰ ভূঞাৰ কাৰণে এইবাৰ তাত অতি শক্তিশালী প্ৰাৰ্থী আছে কংগ্ৰেছৰ ভূপেন বৰা পূৰ্বতো মন্ত্ৰী আছে পূৰ্বৰ বিধায়ক আছিলে ভূপেন বৰা কংগ্ৰেছৰ আমোলত আৰু সেই ভূপেন বৰা অতি শক্তিশালী হিচাপে এইবাৰ বিপুৰিয়াত থিয় হৈছে অৰ্থাৎ এইবাৰো স্পষ্ট কথা যে এইবাৰো বিজেপিৰ অমিয় কুমাৰ ভূঞা অৰ্থাৎ বিজেপি আৰু কংগ্ৰেছৰ মাজতেই যুঁজখন সীমাবদ্ধ থাকিব কিন্তু অমিয় ভূঞাই সেই খাহি মাৰিব পাৰিব নে বিজেপিৰ হাতত এই সমষ্টিটো এইবাৰ থাকিব নে নে পুনৰবাৰ ভূপেন বৰাই এই সমষ্টিটো কাঢ়ি নিব সেই তথ্য আমি দিম কিন্তু পুনৰ আমি আগৰ সমীক্ষালৈ আমি যাব বিচাৰিছোঁ 2016ত কি হৈছিল নেত্ৰজিত আৰু নিশ্চিতভাৱে সুশীল পাটোৱাৰী লখিমপুৰ জিলাৰ ভিতৰত এটা খুবেই উল্লেখনীয় গুৰুত্বপূৰ্ণ সমষ্টি আছে লখিমপুৰ জিলাৰ বিহপুৰীয়া বিধানসভা সমষ্টি আৰু বিহপুৰীয়া বিধানসভা সমষ্টিটো যদি চাওঁ আমি আপুনি উল্লেখ কৰাৰ দৰে বিহপুৰীয়া বিধানসভা সমষ্টি বিগত সময়ত 2016ৰ প্ৰাকখনত আগলৈ যদি আমি উভতি যাওঁ তেতিয়াহ'লে দেখা পোৱা যাব তাত ভূপেন বৰাৰ এটা শক্তিশালী স্থিতি আছিল ভূপেন বৰাই জয়লাভ কৰিছিল বিধায়ক হিচাপে আছিল কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতা শক্তিশালী যুৱ নেতা ৰাষ্ট্ৰীয় পৰ্যায়ৰ কিন্তু বিভিন্ন দায়িত্বটো ভূপেন বৰা আছে কিন্তু ভূপেন বৰাই 2016ৰ আগত যি জনপ্ৰিয়তা আছে সেই জনপ্ৰিয়তা হেৰুৱাইছিল যাৰ বাবে 2016ত ভূপেন বৰাৰ বিপৰীতে জয়লাভ কৰিছিল দেৱানন্দ হাজৰিকাই দেৱানন্দ হাজৰিকাৰ বিজেপিৰ পৰা তেওঁ জয়লাভ কৰিছিল 2016 চনত আৰু দেৱানন্দ হাজৰিকাই কিমান ভোট লাভ কৰিছিল আৰু ভূপেন বৰাৰ দেৱানন্দ হাজৰিকাৰ ভোটৰ পাৰ্থক্য কিমান আছে সেয়া জনাব বিচাৰিছোঁ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে যোৱাবাৰ কংগ্ৰেছ আৰু বিজেপিৰ মাজত যিটো মূল যুঁজখন বিহপুৰীয়াত হৈছিল আৰু এই মূল যুঁজখন হোৱাৰ পাছত বিজেপি আৰু কংগ্ৰেছে কিমান ভোট লাভ কৰিছিল কোনজন প্ৰাৰ্থীয়ে কিমান ভোট লাভ কৰিছিল 2016ত বিজেপিয়ে লাভ কৰিছিল 66,563 ভোট অৰ্থাৎ বিজেপিৰ প্ৰাৰ্থী দেৱানন্দ হাজৰিকাই 66,563 ভোট লাভ কৰি জয়লাভ কৰিছিল কংগ্ৰেছৰ প্ৰাৰ্থী ভূপেন বৰা আছিল তেওঁ 40,373 ভোট লাভ কৰিছিল এয়া 2016ৰ ফলাফল কিন্তু 2016ত আন কি পৰিৱেশ আছিল ভোটৰ বিভাজন কিমান ব্যৱধান কিমান আছিল সেয়া মই জনাব বিচাৰিছোঁ যে 2016ত এই বিশেষ সমষ্টিটোত ভোটৰ ব্যৱধান কিমান আছিল আৰু এই সমষ্টিটো আমি উল্লেখ কৰিছোঁ 2016ত জয়লাভ কৰিছিল বিজেপিৰ দেৱানন্দ হাজৰিকা তাৰ পূৰ্বলৈকে এই সমষ্টিটো কংগ্ৰেছৰ দখলত আছিল ভূপেন বৰা আৰু হাজৰিকাৰ মূল প্ৰতিদ্বন্দ্বী 2016ত আছিল কংগ্ৰেছৰ শক্তিশালী নেতা ভূপেন বৰা বিহপুৰীয়া আৰু ভোটৰ পাৰ্থক্য আছিল 26,187টা ভোটৰ পাৰ্থক্য আছিল এই সমষ্টিটোত অৰ্থাৎ সমষ্টিত ভূপেন বৰাই জনপ্ৰিয়তা হেৰুৱাইছিল 2016ত আৰু যাৰ বাবে 26,000ৰ অধিক ভোটৰ ব্যৱধানত জয়লাভ কৰিছিল বিজেপিৰ নতুন প্ৰাৰ্থী দেৱানন্দ হাজৰিকাই সেই সময়ত যথেষ্ট ঢৌ অৱশ্যে বিজেপিৰ আছিল কিন্তু এইবাৰ যদি আমি চাওঁ যিগৰাকী দেৱানন্দ হাজৰিকা 2016ৰ পাছত কিন্তু দেৱানন্দ হাজৰিকাই যদিও 66,000 ভোট 2016 লাভ কৰিছিল বিগত সময়ছোৱাত বিগত 5 বছৰত যি বিশেষ জনপ্ৰিয়তা অৰ্জন কৰিব পৰা নাছিল দেৱানন্দ হাজৰিকাই যাৰ বাবে কিছু সুবিধা ভূপেন বৰাই লৈছিল আৰু এইবাৰ দেৱানন্দ হাজৰিকাক সেইবাবে বিজেপিয়ে হয়তো টিকট দিয়া নাই যাৰ বাবে বিজেপিৰ প্ৰাৰ্থী হৈছে এইবাৰ অমিয় কুমাৰ ভূঞা আৰু কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী যিগৰাকী পূৰ্বৰ প্ৰাৰ্থী ভূপেন বৰা এইবাৰো কিন্তু ভূপেন বৰাই তাত টিকট লাভ কৰিছে আৰু ভূপেন বৰাই দাবী কৰে বাৰৰ প্ৰতি যে তাত তেওঁ জয়লাভ কৰিব অৰ্থাৎ যি দেৱানন্দ হাজৰিকাই কিছু পৰিমাণে জনপ্ৰিয়তা য'ত ম্লান হৈছিল তাত সুবিধা লৈছিল ভূপেন বৰাই আৰু 16ৰ আগতো কিন্তু ভূপেন বৰাৰ এটা স্থিতি আছিল আৰু বিজেপিৰ ঢৌৰ বাবে হয়তো 2016ত ভূপেন বৰাই মুখ ঠেকেচা খাইছিল আৰু বিশেষ উন্নয়নমূলক কাম ভূপেন বৰাই কৰিব পৰা নাছিল যাৰ বাবে ৰাইজে পৰিৱৰ্তন বিচাৰি দেৱানন্দ হাজৰিকাক হয়তো ভোট দিছিল কিন্তু 2016ৰ প্ৰেক্ষাপটত যদিও 66,000 ভোট পাইছিল ভূপেন বৰাৰ বিপৰীতে দেৱানন্দ হাজৰিকাই কিন্তু এইবাৰ দেৱানন্দ হাজৰিকা তাত নাই তাৰ বিপৰীতে এইবাৰ আন এজন নতুন প্ৰাৰ্থী হৈছে অমিয় কুমাৰ ভূঞা গতিকে ৰাইজে আশা কৰিছে 2016ৰ যি ফলাফল সেই ফলাফলেও কিন্তু এইবাৰ কিছু প্ৰভাৱ পেলাব এই 2021ৰ নিৰ্বাচনত সুশীল পাটোৱাৰী নিশ্চিতভাৱে এইবাৰ দেৱানন্দ হাজৰিকাক তাত টিকট দিয়া নহ'ল আপুনি কৈছে যে দেৱানন্দ হাজৰিকাই তাত যি ধৰণৰ জনপ্ৰিয়তা পাব লাগিছিলে পিছৰ সময়ছোৱাত তেনেকুৱা ধৰণৰ জনপ্ৰিয়তা পোৱা নাছিল আৰু তাৰ সুবিধা ভূপেন বৰাই পাইছিলে দেৱানন্দ হাজৰিকা এজন শিক্ষাবিদ আছিল আৰু শিক্ষাবিদ হিচাপে তেখেত যিমান জনপ্ৰিয় আছিল ৰাজনৈতিক হিচাপে তেওঁ সিমান সফল নহ'ল বা সিমান জনপ্ৰিয়তা তেওঁ নাপালে আৰু যাৰ সুবিধা ভূপেন বৰাই গ্ৰহণ কৰিলে গতিকে যোৱাটো নিৰ্বাচন 2016 নিৰ্বাচনত যদিও প্ৰায় 26,000 ভোটত প্ৰায় 20ৰ ওপৰতকৈ 20,000 ভোটত ওপৰত দেৱানন্দ হাজৰিকাই তাত জয়লাভ কৰিছিলে বিজেপিয়ে জয়লাভ কৰিছিল কিন্তু সেই পৰিস্থিতি বৰ্তমান নাই অৰ্থাৎ সেই মোদী ঢৌ নাই আৰু দেৱানন্দ হাজৰিকাৰ সেই জনপ্ৰিয়তা নাছিল যাৰ কাৰণে দেৱানন্দ হাজৰিকাই তাত টিকট নাপালে মই কৈছোঁ যে বিতৰ্কিত নহয় ব্যক্তিজন দুৰ্নীতিৰ অভিযোগো নাই কিন্তু তাৰ পাছতো দেৱানন্দ হাজৰিকাৰ ৰাজনীতিক হিচাপে যি বিচক্ষণতা থাকিবলৈ যি জনপ্ৰিয়তা থাকিবলৈ সেই বিচক্ষণতা তেওঁ নাছিলে যাৰ কাৰণে তেওঁক টিকট দিয়া নহ'ল দিয়া হ'ল অমিয় ভূঞাক কিন্তু ডক্টৰ অমিয় ভূঞাক তাত ৰাইজে গ্ৰহণ কৰিছেনে নাই অমিয় ভূঞাৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ তাত
স্থানীয় লোকৰ তেওঁলোকৰ মনৰ খেদ আছে যে অমিয়ভূঞা সেই স্থানৰ স্থায়ী বাসিন্দা নহয়। গতিকে সেই হিচাপে একাংশ লোকৰ সমৰ্থনটো অমিয়ভূঞাই নাপাব পূৰ্ব যি ধৰণৰ বিজেপি হিচাপে বিজেপি দলৰ পাৰ্টী দেৱান্দ হাজৰিকাই পাইছিল। আৰু এই গোটেই অংকবোৰ যদি আমি মিলাই চাওঁ তেতিয়াহ'লে কোনে হেঁচাই মাৰিব? আমাৰ সমীক্ষাই কি কৈছে? আমি কৈছোঁ যে সাংঘাতিক জটিল এই বিশেষ সমষ্টি, যদিও 26,000 ভোটৰ ব্যৱধানত যদিও জয়ী হৈছিল কিন্তু এই পৰিস্থিতি বৰ্তমান সমষ্টিটোত নাই। তেনেস্থলত কোনে হেঁচাই মাৰিব? তেনেস্থলত নতুন তাত যিগৰাকী প্ৰাৰ্থী বিজেপিৰ ফালৰ পৰা দিছে অমিয়ভূঞাই হেঁচাই মাৰিব পাৰিবনে, বিজেপিৰ হাতত ৰাখিব পাৰিবনে সমষ্টিটো, নে পুনৰবাৰ ভূপেন বৰাৰ সমষ্টিটো? কি কৈছিল আমাৰ সমীক্ষাই? এইবাৰ মূল যুঁজ অমিয় কুমাৰ ভূঞা বিজেপির আর কংগ্রেসের ভূপেন বরার মাজত সীমাবদ্ধ হব সেয়া নিশ্চিত হয়ে পড়েছে, আর সেয়া আমার সমীক্ষায় কৈছে। কিন্তু শেষ হাঁহি কোনে মারিব, অমিয় কুমার ভূঞা নে ভূপেন বরা? রাইজে অমিয় কুমার ভূঞাক পুনের দেবানন্দ হাজরিকার উত্তরাধিকারী হিসাবে লোবনে নাই? আমার যে তথ্য সেই তথ্য মতে এতিয়াও 50-50, অর্থাৎ বিজেপির অমিয় কুমার ভূঞার জ্বর আশাও 50%, কংগ্রেসের ভূপেন বরার জ্বর আশাও 50%। অর্থাৎ যিকোনো এগারী প্রার্থী অতি কম ভোটর ব্যবধানত এইবার বিপুরিয়া সমষ্টিত জয়ী হব, তীব্র প্রতিদ্বন্দ্বিতা হব। আর আমার সমীক্ষাত আমি স্পষ্ট হব নোৱাৰিলোঁ যে বিপুরিয়া সমষ্টি প্রকৃতার্থত বিজেপি লগত রাখিব পাৰিবনে নাই। আমি পুনৰ আহিম অন্য কিছু সমষ্টিলৈ, আমার এই ইলেকশন প্রেডিকশনলৈ। আজিলৈ আমি বিদায় লব বিচাৰিছোঁ। পুনৰ ইলেকশন প্রেডিকশনলৈ আপোনাৰ ৰৈ থাকক, অন্য কিছু সমষ্টিৰ সমীক্ষা দিম। আর যি সমীক্ষা চলাইছে সম্পূর্ণ বিজ্ঞানভিত্তিক তথ্যৰ সম্বলিত আমি এই সমীক্ষা দিম। আর সেই সমীক্ষায় হয়তো 2 মে তারিখৰ আপোনালোকে স্পষ্ট হব আমার সমীক্ষা কিমান সঠিক আছিল। সেই সময়লৈ আপোনাৰ ৰৈ থাকক, আর মই সুশীল পাত্র এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।